Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক যিসকলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণতে ডিঅডিএলত পঢ়ি আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে নটিফিকেশ্যন এটা আহিছে আৰু সেই নটিফিকেশ্যনটো বিশেষকৈ আপোনালোক যিসকলে বিএ কৰিছে তেওঁলোকৰ কাৰণে আহিছে লগতে আপোনালোকৰ যিসকল বিকমত আছে বিকম কৰি আছে ফাৰ্ষ্ট সেমিষ্টাৰ তেওঁলোকৰ কাৰণে আহিছে আৰু এই নটিফিকেশ্যনখনত আপোনালোকৰ যি ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপৰ ওপৰত নটিফিকেশ্যনখন হয় সো আপোনালোকে ভিডিওটি শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেটো প্ৰেছ কৰি ৰাখিব আৰু যিমান পাৰে সিমান শেয়াৰ কৰি দিব যাতে সকলোৱে এই নটিফিকেশ্যনখন পাব পাৰে সো ইয়াত আপোনালোকৰ যেটো নটিফিকেশ্যন আহিছে হৈছে ফৰ্ম ফিলআপ নটিফিকেশ্যন ফৰ বিএ বিকম ফাৰ্ষ্ট সেমিষ্টাৰ এক্সামিনেশ্যন 2023 আন্ডাৰ ডিঅডিএল ডিইউ সো ইয়াত আপোনালোকে সাধাৰণতে যেটো ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপ বিলাক কেতিয়াবা আৰম্ভ হৈছে কি হৈছে গুটেখিনি কথা আপোনালোকে জানিবলৈ পাব সো প্ৰথমতে আপোনালোকৰ যে ফৰ্ম ফিলআপ আৰম্ভ হৈছে এখন হৈছে নটিফিকেশ্যন দিস ইজ ফৰ ইনফৰমেশনস টু অল কনসার্ন দ্যাট the last date for submission of examination fees and forms of BA BCom first semester examinations 2023 under Directorate of Open and Distance Learning Dibrugarh University have been fixed as under অর্থাৎ আপোনালোকৰ যি লাষ্ট ডেট সাধাৰণতে হে লাষ্ট ডেটটো আপোনালোকক উল্লেখ কৰিছে সো আপোনালোকৰ লাষ্ট ডেটটো হ'ব 7 তাৰিখ 7 মাহ 2023 তাৰিখ উইদাউট ফাইন আপোনালোকে কোনো ধৰণৰ ফাইন নিদিয়াকে আসলতে এইটো ডেটত যদি কৰে তেতিয়ালে ফাইন সাইন দিয়াৰ কোনো প্ৰয়োজন নাই আৰামছে আপোনালোকে কৰি ল'ব পাৰিব লেট ফাইন নালাগে বা আপোনালোকে যদি হে তাৰ পিছত হয় অৰ্থাৎ 10 তাৰিখ মান যদি আপোনালোকৰ 10 তাৰিখলৈকে যদি হয় 7 তাৰিখৰ পৰা 10 তাৰিখৰ যেটো সময়ছোৱা সেই সময়ছোৱাত যদি কৰে তেতিয়াহলে আপোনালোকৰ লেট ফাইনৰ প্ৰয়োজন হ'ব লেট ফাইন আপোনালোকে দিব লাগিব এটা আপোনালোকৰ কোৰ্সৰ যেটো ফিজ এই ফিজটো কিমান হ'ব এক্সামিনেশ্যনৰ যেটো ফিজ হ'ব ৰেগুলাৰ জেনাৰেল কোৰ্সৰ কাৰণে 450 টকা হয় আৰু যিসকল মেজৰ কোৰ্সৰ হয় বিএৰ তেওঁলোকৰ 650 টকা এতিয়া কাবাৰ হয়তো বেকো লাগিব পাৰে সো এক্সামিনেশ্যন ফিজ বেকলগৰ কাৰণে এখন পেপাৰ যদি বেক লাগিছে 350 টকা লাগিব আৰু যদি দুখন বা তাতকৈ বেছি হয় তেতিয়াহলে সম্পূৰ্ণ যেটো ফিজ হ'ব এক্সামিনেশ্যনৰ সেই ফিজটো আপোনালোকে দিব লাগিব মাৰ্কশিট ফিজ আপোনালোকৰ 150 টকা হয় সেন্টাৰ ফিজ এটা লয় গতিকে হেতু 250 টকা নেক্সট লেট ফাইন ফিজ অৰ্থাৎ আপোনালোকক মই ইতিমধ্যে কৈছিলো যে যদি 7 তাৰিখৰ পৰা পিছত হয় আপোনালোকে ফৰ্ম ফিলআপ যদি 7 তাৰিখৰ পৰা হে 10 তাৰিখৰ সময়ছোৱাত যদি কৰে 7 8 9 এই ডেটত যদি কৰে তেতিয়াহলে আপোনালোকৰ লেট ফাইন এটা লাগি যাব আৰু লেট ফাইনটো হৈছে আপোনালোকৰ 300 টকা তাৰ পিছত আপোনালোকৰ এই গুটেই যেটো আপোনালোকৰ আসলতে এই পইচা গিটা আছে অৰ্থাৎ এমাউন্ট আছে হে এমাউন্ট গিটা যেতিয়া আপোনালোকে প্লাস কৰিব আপোনালোকৰ যেটো ভ্যালু হ'ব আসলতে যেটো আপোনালোকৰ টোটাল ওলাব হেতু হ'ব আপোনালোকৰ আসলতে ফৰ্ম ফিলআপৰ ফিজ আৰু হে ফিজটো আপোনালোকে দিব লাগিব বা এনেকুৱা হয়তো হ'ব পাৰে যে আপোনালোকৰ কলেজ হিচাপে যিখন কলেজত আপোনালোকে হয়তো পঢ়িব বা যিখন কলেজত আপোনালোকে এডমিশনটো লৈছে সেই কলেজখনৰ ওপৰতো বহুতখিনি নিৰ্ভৰ কৰে আপোনালোকৰ যি ফিজ হয়তো তেওঁলোকৰ সেন্টাৰ ফিজ বেছি হ'ব পাৰে তেনেকুৱা থাকিব পাৰে সো এইখিনি মতে আপোনালোকে চাই ল'ব কলেজত খবৰ কৰিব যিখন কলেজত আপোনালোকে পঢ়ি আছে তাৰ মতে আপোনালোকে চাই ল'ব তাৰ মতে আপোনালোকে নিজৰ ফিজটো দিব পাৰিব সো আপোনালোকক আজি এই সম্পূৰ্ণ সবিশেষ এই সম্পূৰ্ণ কথাটোৰ বিষয়ে আসলতে জনালো যে আপোনালোকৰ ফিজ বিলাক বা সম্পূৰ্ণ এই আপোনালোকৰ ফৰ্ম ফিলআপৰ যি কথা আছিল সেইখিনি সম্পৰ্কে আপোনালোকক জনালো ডিঅডিএলৰ যিসকল হয় সো আশা কৰিলো ভিডিওটো ভাল পালে যদি ভাল পালে তেনে প্লিজ লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যেটো বেল আইকন হেটো প্ৰেছ কৰি ৰাখিব আজিলৈ মানে ধন্যবাদ